সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ বসন্ত আশ্ৰমলৈ। টেটৰ যি প্ৰভিজনেল মেৰিট লিষ্ট ওলাইছে সেই সম্পৰ্কে বিভিন্নজনৰ বিভিন্ন প্ৰশ্ন আছে। মই এই ভিডিঅ'টোত সেই প্ৰশ্নখিনি উত্তৰ দিব বিচাৰিছোঁ। ভিডিঅ'টো পাৰিলে শেষলৈকে চাব, কাৰণ ইয়াতে বহুখিনি কথা গম পাব। স্ক্ৰীণত দেখি আছে বিভিন্ন কমেণ্টবিলাক, মই সেইখিনিকে দিব বিচাৰিছোঁ উত্তৰখিনি। এজনে লিখিছে গলপাত ছিলেক্টেড হৈছে, কি কৰিব লাগিব নেক্সট ষ্টেপ, যিসকলৰ নাম প্ৰভিজনেল মেৰিট লিষ্টত আহিছে। গতিকে অন্য একো কথা নাই, যদিহে উঠেল অহা নাই, পৰৱৰ্তী লিষ্ট অহালৈ বাট চাব লাগিব। গতিকে চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আশ্ৰম, মই দি থাকিম খবৰ। ঠিক আছে, দীপজ্যোতি চেতিয়াই লিখিছে ফাইনেল লিষ্ট মানে এপইণ্টমেণ্ট নেকি? ফাইনেল লিষ্ট মানে এপইণ্টমেণ্ট বুলি নহয়, ফাইনেল লিষ্টখন কথাটো বেলেগ, এপইণ্টমেণ্টটো বেলেগ। ফাইনেল লিষ্টৰ পিছত মানে এপইণ্টমেণ্ট কথা থাকিব, মানে ফাইনেল লিষ্টত যাৰ যাৰ নাম থাকিব সেইসকলে এপইণ্টমেণ্ট পাব। স্কুলৰ নাম থাকিব নেকি? ফাইনেল লিষ্টত স্কুলৰ নাম নাথাকে। নেক্সট দুলুমণি ডেকাই লিখিছে ইউ পি লিষ্ট কেতিয়া ওলাব? প্ৰথম লোৱাৰ প্ৰাইমেৰীখিনি ওলাব, তাৰপিছতে ইউ পি ওলাব। অমিত চৰকাৰে লিখিছে যোৰহাট ডিষ্ট্ৰিক্টত উত্তৰ প্ৰদেশৰ ষ্টেটৰ পৰা ছিলেক্ট হৈছে, এইটো কেনেকৈ হয়? এইখিনি এনেকৈ কমপ্লেইন কৰিব পাৰে, এটা ৱেবছাইট এটা ইমেইল দিছিলে দি, গতিকে ইমেইলত কথাখিনি অভিযোগ দিয়াটো ভাল হ'ব। নেক্সট বেচুচাৰ ৰাজবংশী পোষ্টত মানে এছিষ্টেণ্ট টিচাৰ পোষ্টত এপ্লাই কৰি এ এল টি পোষ্টত ভেৰিফিকেশ্যন কৰিলে পোৱাৰ চান্স আছেনে? নে তাৰমানে এছিষ্টেণ্ট টিচাৰ পোষ্টত এপ্লাই কৰিছিল কিন্তু ভেৰিফিকেশ্যনটো এ এল টি কৰিলে, সেইটো এপ্লিকেশ্যন নিশ্চয় কৰিছে। এপ্লিকেশ্যনটো তেওঁলোকে যদি গ্ৰহণ কৰে তেতিয়া অসুবিধা নহয়। বাংলা ফেক্টৰী লিখিছে যে যোৰহাটত বেংগলী পোষ্টখিনিৰ কাৰণে লিষ্টটো ওলোৱা নাই, এইটো অপেক্ষা কৰিব লাগিব আৰু এই সম্পৰ্কে দিলে মানে মেইল কৰাটো ভাল হ'ব। নেক্সট মলয় দাসো সেইটো কথাই লিখিছে, চাৰিদিন মিউজিকৰ ৱৰ্ল্ডে লিখিছে ৱেটিং লিষ্ট দিব নেকি? কিন্তু ৱেটিং লিষ্ট দিয়া নাই, কথাটো এনেকুৱা হ'ল যে প্ৰভিজনেল মেৰিট লিষ্টৰ কিছুমানৰ নাম কৰ্তন হ'ব আৰু কৰ্তন কৰিলে এই পিছত যিখিনি মাৰ্ক আছিলে ধৰি লওক 218লৈকে পাইছিলে আন হিচাপত, তেতিয়া 218ৰ তললৈকে আহিব, তেনেকৈ আৰু মানে ৱেটিঙত থকাখিনি সোমাই যাব। নেক্সট ইংলিছ ষ্টাডিয়ে লিখিছে বঙাইগাঁও মেৰিট লিষ্টখনৰ ইউ আৰ কেটেগৰীৰ লাষ্ট কেণ্ডিডেটজনৰ টোটেল মাৰ্ক 200ৰ তলত আছে, তেওঁৰ 206 আছে, কমপ্লেইন কৰিব পাৰিবনে সেইটো সুধিছে। যদি পি ডব্লিউ ডি কেণ্ডিডেট হয় পাৰ্চন উইথ ডিচএবিলিটি তেতিয়াহ'লেতো ৰিজাৰ্ভেশ্যন থাকে, গতিকে লিষ্টখন চাই পেলাই যদিহে কোনোবা বঞ্চিত হৈছে নিশ্চয় অভিযোগ কৰিব পাৰে। কিন্তু পি ডব্লিউ ডি কেণ্ডিডেটজন বাদ দি পেলাই চাব লাগিব, পি ডব্লিউ ডি কেণ্ডিডেটজনৰ মাৰ্ক কম থাকিবও পাৰে, সেইটো আচল কথা নহয়। লক্ষী দেৱনাথে লিখিছে মিডিয়াম ৱাইজ লিষ্টটো দিয়া নাই কিয়, কেনেকৈ গম পাম যে কোনটো মিডিয়ামত কিমান কাট অফ গৈছে? এইটোতো মিডিয়াম ৱাইজ মানে বেংগলী মিডিয়াম বেলেগ বেলেগ মিডিয়ামত দুই এখন ডিষ্ট্ৰিক্টত দিছে, সকলো ডিষ্ট্ৰিক্টত দিয়া নাই। জাহিদুল ইছলামে লিখিছে মোৰ 217.78 আছিলে, বগাইগাঁৱত কাট অফ 218.62, এতিয়া ফাইনেল লিষ্টত নাম আহিব নেকি? আহি যাব পৰা সম্ভাৱনা আছে, কাৰণ বেছি কমা নাই। উইথেল কেইজনে ডকুমেণ্টছ যদি দেখুৱাব নোৱাৰে তেতিয়াও কাট খাব, যাৰ যিবিলাকৰ ডাবল হৈ আছে সেইবিলাকো কাট খাব, গতিকে 217টো আহি যাব অহা সম্ভাৱনা আছে। অজয় দাসে লিখিছে গোৱালপাৰ প্ৰভিজনেল লিষ্টত এছ টি পিৰ এটা পোষ্ট আছিলে কিন্তু এক্সট্ৰাকৈ বড়ো মিডিয়াম বুলি লিখি 40টা পোষ্টত নিউলি দিছে, এডভাৰটাইজত নাছিল, কিয় বা তেনেকুৱা কৰিলে? সেইটো কিয় কৰিলে সেইটোতো তেওঁলোকে ক'ব পাৰিব, সেইটো কৈ দিব নোৱাৰি, কিবা অভিযোগ থাকিলে মেইলত পঠাব পাৰে। কনচেপ্ট অফ মেথমেটিক্সে লিখিছে বেংগলী মিডিয়ামৰ প্ৰভিজনেল লিষ্ট নাই দিয়া কেৱল, এইটো নিশ্চয় পৰৱৰ্তী সময়ত দিব পাৰিব, দিব পাৰে। শিল্পী দাসে লিখিছে প্লিজ ৱেটিং লিষ্টৰ কাৰণে অলপ হেল্প কৰক, আপোনাৰ সহায় পালে নিশ্চয় কিবা আশা কৰিব পাৰিম, লিষ্ট ওলাবনে আপুনি এবাৰ ৰাইট ইনফৰ্মেশ্যন দিব বুলি আশা ৰাখিলোঁ। এইখিনি যোগাযোগ কৰি থকা হৈছে অৱশ্যে, কিন্তু ৱেটিং লিষ্ট বুলি তেওঁলোকে দিব বিচৰা নাই এতিয়া, ইয়াতে যিখিনি নাম কৰ্তন হ'ব, কৰ্তন হ'লে ৱেটিং লিষ্টৰ পৰা নামখিনি সোমাই যাব।
তাৰপিছত কনচেপ্ট অফ মেথমেটিক্সে লিখিছে, এইটো মেইল কৰিলে বুলি কৈছে, কি লিখিছে কথাটো বুজা নাই। তাৰপিছত ভূপাতিজ ব্লগে লিখিছে বৰপেটা কেতিয়া ওলাব, এখন এখনকৈ ওলাই আছে, নিৰ্দিষ্ট তাৰিখটো নাই, কথা নাই, মুঠতে কেতিয়াবা দুদিনৰ মূৰত এদিনৰ মূৰত এনেকৈ ওলাই আছে, চাই থাকিলেই হ'ল। মানসজ্যোতি শইকীয়া লিখিছে, ছাৰ এছ এছৰ এপইণ্টমেণ্ট দিবনে বাৰু, মানে হাইস্কুলৰ এপইণ্টমেণ্ট, বিকজ গভৰ্ণমেণ্টৰ ফাইনেন্সিয়েল প্ৰব্লেম ফেচ কৰিছে ন। অৱশ্যে সাম্প্ৰতিক পৰিস্থিতিৰ কাৰণে কিছু সমস্যাটো হৈছে, সকলোৱে জনা কথা, কিন্তু সেইদৰে বুলি এপইণ্টমেণ্ট নিদিয়াকৈ নাথাকে, গোটেই প্ৰক্ৰিয়াটোত স্থবিৰতা আহি গৈছে। নিশ্চয় আৰু কিছুদিন বাট চালেই হ'ল, নিশ্চয় স্কুলবিলাকতো খুলিবই আৰু পৰিস্থিতিটো স্বাভাৱিকলৈ আহিবই, সদায় এনেদৰে নাথাকে। গতিকে দুমাহ আগত দিবলগীয়া কামটো দুমাহ পিছত দিব, কথা সিমানে, দিয়াটো দিবই। আৰু অসমৰ ক্ষেত্ৰত যিটো আমাৰ মানে গোটেই ভাৰতত যিটো লকডাউন কৰিছে, গতিকে আগতীয়াকৈ কৰিছে, আমেৰিকাত আজি বহুত বেছি পৰিৱেশ বেয়া হৈ গৈছে, কাৰণ তাত লকডাউন দিয়াই নাই নাছিলে, গতিকে ভাৰতে আগতীয়াকৈ সাৱধানতা লৈছে। বিশেষকৈ অসমত বহুত বেছি নহ'বগৈ, কাৰণ সকলো সচেতনেই হৈছে, যথেষ্ট দিন মানুহখিনি সাৱধান হৈও আছে, তাৰ মাজতে যিখিনি হৈছে নিশ্চয়খিনি সমাধান হ'বগৈ। ৱাহিদ হকে লিখিছে, ছাৰ আই গট ওৱান ইনফৰ্মেশ্যন ডেট উইথেল আৰ মেক্সিমাম আউটচাইড অফ আছাম, চ' প্লিজ ডু চামথিং। নাই, অসমৰ বাহিৰৰবিলাকেই নহয়, অসমৰ ভিতৰৰো আছে, তাত নামখিনি চালেই গম পাই যায় বিভিন্ন প্ৰব্লেম আছে, গতিকে মুঠতে উইথেলখিনি তেওঁলোকে অৰিজিনেল ডকুমেণ্টছ লৈ যাব লাগিব, কিবা কিবা অবজেকশ্যন আছে সেইখিনি দেখুৱাব, আৰু যদি দেখুৱাব নোৱাৰে নিশ্চয় পষ্টখিনি বেলেগ সোমাই যাব। ৰঞ্জিত মণ্ডল, যোৰহাট জিলাত বাংলা মাধ্যমৰ সেই কথাটো মই কৈছিলোঁ যে এইটো এডভাৰটাইজমেণ্টে দিব লাগিছিলে, বাটচোৱা হওক যে পৰৱৰ্তী সময়ত নিশ্চয় আহিব পাৰে, আৰু কিবা অভিযোগ থাকিলে মেইলত জনাব পাৰে। তাৰপিছত কি লিখিছে, বিগ্ৰয়লু বসুমতাৰী, মোৰ নাম আহিল, চাকৰি হোৱা বুলি ধৰিব পাৰোঁনে? নামটো আছে যদি, উইথেল বুলি লিখা নাই যদি আৰু চাকৰি হ'ব আৰু। জাহিদ হুছেইনে লিখিছে, ছাৰ হাইলাকান্দি ডিষ্ট্ৰিক্টত মোৰ নাম আহিছে, এতিয়া আমি কি কৰিম? একো কৰিব নালাগে, যদিহে উইথেল বুলি লিখা নাই, ফাইনেলিষ্টলৈ বাট চাওঁ। তাৰপিছত তাবাছুন আহমেদে লিখিছে, লখিমপুৰত 206 গৈছে, মোৰ 204 আছিল, ফাইনেলিষ্টত অহা চান্স আছে নেকি? ফাইনেলিষ্ট এনেকুৱা মানে যিবিলাক ডাবুল হৈ আছে কৰ্টন হ'ব, উইথেলবিলাকে যদি ডকুমেণ্টছ দেখুৱাব নোৱাৰে কৰ্টন হ'ব, তেনেকৈ কাটি মেলি আৰু যিকেইটা পোষ্ট ওলায়, কথাটো সেইটোৱে, যদি 10টা কাট খায় তেতিয়া তলৰ পৰা আহি যাব 10টা, গতিকে অলপ ওচৰা চুৰিবিলাকে আশা কৰিব পাৰে আৰু কাটৰ মাৰ্কৰ ওচৰা চুৰিবোৰে। মডাৰ্ণ আয়ুৰ্বেদিক চলিউশ্যনে লিখিছে, আপাৰ প্ৰাইমেৰী কেতিয়া ওলাব? আপাৰ প্ৰাইমেৰীটো ওলাবই, গতিকে অলপ ধীৰে ধীৰে হৈছে আৰু, সকলোৱে জানিছে এই কথাখিনি। সুকান্ত বিশ্বাসে লিখিছে, গোৱালপাৰাৰ এছ চি কাটৰ মাৰ্ক 211.5% হৈছে, কিন্তু মোৰ পাৰ্চেণ্টেজ 211.51। ফাইনেল মেইল লিষ্টত অহাটো সম্ভাৱনা আছে, একদম ওচৰাচুৰি হৈ আছে, গতিকে অপেক্ষা কৰা। নেক্সট 39 এজ হৈছে, কি কৰিম? এইখিনি কথা আগতে কৈছিলোঁ, বহুতে বয়স পাৰসকলে হাইকোৰ্ট কৰিলেগৈ, আৰু হাইকোৰ্টৰ পৰা অৰ্ডাৰ অনাবিলাকে নিশ্চয় এপ্লাই কৰিব পাৰিছে, বাকীবিলাকে নোৱাৰে, অন্য উপায় নাই। আজিলৈ মই এইখিনি কমেণ্টকৈ ল'লোঁ, আৰু আপোনালোকে বিভিন্ন ভিডিঅ'বিলাকত যিবিলাক প্ৰশ্ন সোধে মই উত্তৰ দিবলৈ চেষ্টা কৰিম, আপোনালোকে কিবা যদি সুধিবলগীয়া আছে নিশ্চয় সুধিব। আজিলৈ ইমানটো সামৰণি মাৰিছোঁ, নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম, টেট সম্পৰ্কীয় বিভিন্ন বা বাতৰিৰ লগতে শেহতীয়া লাইভ আপডেট বা বিভিন্ন তথ্য পাতিৰ কাৰণে চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আছাম। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ, নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ, জয় আই অসম।